Hello everyone, welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ ক্লাছ 10 ৰ ইংলিছৰ যেটো লেসন সেকেন্ড লেসন হয় নেলসন মেন্ডেলা হে নেলসন মেন্ডেলা যে তোমাৰ লোকৰ লেসনটো যে সেকেন্ড পাৰ্ট আছে আগৰ এটা পাৰ্ট অলৰেডি আমি ইয়াৰ আগৰ যে চেপ্টাৰ সমূহ আলোচনা কৰিলো কিন্তু ভিডিঅ'টো বহুত দীঘলীয়া হৈ গৈ আছিল সেই কাৰণে আমি এই সেকেন্ড পাৰ্টত আমাৰ পিছৰ যিখিনি ৰৈ গল সেইখিনি আজি এইটো ভিডিঅ'ত আমি কমপ্লিট কৰিম গৈ তোমালোকে যি প্ৰথমে আহিছা মানে এই আগৰ ভিডিঅ'টো চোৱা নাই তাৰ লিংক এইটো ভিডিঅ'ৰ ডেসক্ৰিপচন দিয়া থাকিব তাৰ গৈ তোমালোকে চাই লব পাৰা আৰু ইয়াৰ আগতেও মই অলৰেডি নেলসন মেন্ডেলাৰ ওপৰত লেসনৰ ওপৰত মানে ভিডিঅ আলোচনা কৰিছো কিন্তু হেতু ভিডিঅ'ত কি হয় তোমালোকৰ সাউন্ডৰ প্ৰবলেম বা বহুতো বুজত তোমালোকে আৰু ডিটেইলছ বুজাব কৈছিলে সেই কাৰণে নতুনটা ভিডিঅ'ত আমি এটা এইখিনি আলোচনা কৰিছো গতিকে লাইন বাই লাইন আমি সুন্দৰকৈ এই লেসনটো আলোচনা কৰি গৈ আছো গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা তেতিয়া তোমালোক আমি ইয়াত তোমালোকৰ ডাউট আছে লগতে মাজে মাজে থকা কিছুমান তোমালোকৰ শৰ্ট কোৱেশ্চন আহিব পৰা এক নম্বৰ হেবিলাকৰ ওপৰতো আমি আলোচনা কৰি গৈ থাকিম আৰু তোমালোকৰ ৰিডিং খুব ইম্পৰ্টেন্ট হয় এবাৰ পৰা কাৰণ তোমালোক ক্লাছ 10 ৰ যেহেতু কৈছে যে সিবিএসই লগত যদি এক্সাম প্যাটাৰ্ন হয় তাৰ লগত তোমালোকৰ একেকৈ প্ৰায় কোৱেশ্চন পেপাৰ কটা হ'ব গতিকে তাৰ বাবে তোমালোকে থ্ৰ ৰিডিং লেসনৰ খুব থ্ৰ ৰিডিং কৰিব লাগিব তেতিয়া তোমাৰ তাৰ মাজৰ পৰা কিছুমান প্ৰশ্ন তোমালোকে এক নম্বৰ প্ৰশ্ন কৰিব পাৰিবা লগতে আনসিন সিন পেছেজৰ পৰা তোমালোকৰ কি আহিব প্ৰশ্ন আহিব গতিকে হেবিলাকে তোমালোকে হেবিলাক ভালকৈ কৰিবৰ কাৰণে লেসন বিলাক ৰিডিং কৰাটো খুব ইম্পৰ্টেন্ট হয় বাৰু এতিয়া আমি আজিৰ ভিডিঅ'ৰ এই পিছৰখিনি এতিয়া আলোচনা কৰো আৰু লগতে ক্লাছ 10 ৰ গোটেইবিলাক তোমালোকৰ লেসন হক কবিতা পম হেবিলাকৰ ওপৰত অলৰেডি মই সকলো বিলাকৰ ওপৰত আলোচনা কৰিছো আৰু লগতে কোৱেশ্চন আনসাৰ বিলাকৰ আনসাৰ কৰি তোমালোকে যদি চোৱা নাই তাৰ লিংক মানে সেই ভিডিঅ' বিলাকৰ লিংক ক্লাছ 10 ইংলিছ প্লেলিষ্ট বুলি এই ভিডিঅ'টোৰ তলত ডেসক্ৰিপচন দিয়া থাকিব তাত গৈ তোমালোকে হেবিলাকো চাব পাৰিবা বাৰু এতিয়া আমি আৰম্ভ কৰো কি আছে A few moments later we all lifted our eyes in awe as a spectacular array of South African jets, helicopters and troop carriers roared in perfect formation over the Union buildings. It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to democracy, to a new government that had been freely and fairly elected. Only moments before, the highest generals of the South African Defense Force and police, their chests bedecked with ribbons and medals from the days gone by, saluted me and pledged their loyalty. I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. কি কৈছে ইয়াত যেহেতুকে লেসনটো তোমালোকে এটা এক্সট্ৰেক্ট হয় এটা অংশ হয় নেলসন মেন্ডেলাৰ তেখেতৰ যিখন অটোবায়োগ্ৰাফি হয় এ লং ৱাক টু ফ্ৰীডম হে অটোবায়োগ্ৰাফিখনৰ মানে আত্মজীৱনী এটা ভাগ তোমালোকে আমি এই লেসনটোত বা আমি পঢ়িবলৈ পাইছো গতিকে তেখেতৰ কথাবিলাকে এই লেসন মানে তেখেতৰ আত্মজীৱনৰ কথাবিলাক পঢ়িবলৈ পাইছো গতিকে নেলসন মেন্ডেলাৰ যিবিলাক তেওঁৰ ষ্ট্ৰাগল হয় ফ্ৰীডমৰ কাৰণে স্বাধীনতাৰ কাৰণে গতিকে সেইবিলাক কথা সকলো আমি প্ৰথম ভিডিঅ'ত আলোচনা কৰিলোই গতিকে তোমালোকে যদি চোৱা নাই হেতু চাই লবা তেতিয়া আমি সম্পূৰ্ণকৈ লেসনটো বুজি পোৱাত সুবিধা হ'ব ঠিক আছে এটা কি আছে a few moments later এটা সময়ৰ পিছত এই অকমান সময়ৰ পিছত a few moments মানে এটা মুহূৰ্তৰ পিছত later পিছত we all আমি সকলোৱে lifted our eyes lifted মানে এনেকৈ ওপৰলৈ চালো lifted our eyes চকুবিলাক in way মানে কি হয় আশ্চৰ্য wonder মানে আশ্চৰ্য হয় বা আচৰিত হৈ চাইছো as a spectacular array মানে তোমালোকে কৈছে an impressive display মানে খুব ভাল লগা এটা কি হ'ব impressive মানে তাত কি হ'ব ভাল লগা আৰু কি ভাল এটা প্ৰদৰ্শনী খুব মনোমোহা এটা প্ৰদৰ্শনী স্পেক্টাকুলাৰ ইমপ্ৰেছিভ ডিসপ্লে কৈছনে খুব ভাল লগা এটা ডিসপ্লে যেনেকৈ দেখুৱাইছে এৰে অফ সাউথ আফ্ৰিকানছ কিহৰ সাউথ আফ্ৰিকাৰ জেটছ বিলাক জেটৰ ফাইটাৰ জেটছ বিলাকৰ হেলিকপ্টাৰছ এণ্ড ট্ৰুপছ কেৰিয়াৰ্ছ মানে অস্ত্ৰ কেৰিয়াৰ সেই ট্ৰাক বিলাক ইন পাৰফেক্ট ফৰ্মেশ্যন এটা মানে সম্পূৰ্ণ পাৰফেক্ট একদম সুন্দৰকৈ ফৰ্মেশ্যন নিৰ্দিষ্ট ফৰ্মেশ্যনত মানে শাৰীত সেইবিলাক প্ৰদৰ্শন কৰা হৈছে অভাৰ দা ইউনিয়ন বিল্ডিংছ কোড অভাৰ দা ইউনিয়ন বিল্ডিংছৰ ওচৰত সাইডত কাখত মানে যেহেতু কি হৈ আছে তোমালোকৰ এই যেটো ইনগ্ৰেচন প্ৰগ্ৰাম হৈছে ইউনিয়ন বিল্ডিংছৰ এটা এম্পিথিয়েটাৰ পিটৰিয়াৰ যেটো এটা ইউনিয়ন বিল্ডিং আছে ইউনিয়ন বিল্ডিংছৰ এটা পিটৰিয়াৰ মানে এম্পিথিয়েটাৰত এই
বিলাক কি হৈছে ইনগ্ৰেশ্যন প্ৰগ্ৰামটো হৈ আছে আৰু তাৰ কাষতে ইউনিয়ন বিল্ডিংছৰ ওখতে যিবিলাক তোমালোক যেনেকৈ আমাৰ স্বাধীনতা দিৱসৰ দিনা ইণ্ডিপেণ্ডেন্স ডে ৰিপাব্লিক ডে সেইদিনাখন কি হয় আমি টিভিত দেখিবলৈ পাওঁ নহয় আমাৰ জেটছবিলাক যেনেকৈ বিভিন্ন অস্ত্ৰ শস্ত্ৰৰ গাড়ীবিলাক মিছাইল অস্ত্ৰ শস্ত্ৰ আৰ্মি ট্ৰুপছবিলাক কেনেকৈ পেৰেড কৰে ঠিক তেনেকৈ এই যে ইনগ্ৰেশ্যন ডে সিদিনাখনো মানে ছাউথ আফ্ৰিকাৰ জেটছবিলাকে উপৰাকাশৰ ওপৰত মানে দেখুওৱা হেলিকপ্টাৰবিলাক এইবিলাক কি হৈছে তাত প্ৰদৰ্শনী কৰিছে It was not only a display of pinpoint precision of military and military force. কি কৈছে এইটো অকল এইটো নহয় যে ডিসপ্লেটো প্ৰদৰ্শন it was এইটো not only a display এইটো অকল তাত প্ৰদৰ্শন কৰা নহয় মানে তাত কি হৈছে pinpoint precision মানে হৈছে নিশ্চয় এটা নিৰ্দিষ্ট এটা কি বুলি কয় এক্সাক্ট একদম পুৰা কাৰেক্ট এক্সাক্টকৈ যিবিলাক দেখুৱায় সেইটোৱে নহয় and military force এইবিলাকত but a military বিলাকত প্ৰদৰ্শনী কৰিছে সেইটো নহয় মানে সেইটো কৈছে but a কিন্তু এটা ডেমনষ্ট্ৰেশ্যন প্ৰদৰ্শন কৰা হৈছে দেখুৱাইছে দ্য মিলিটাৰীজ লয়েলটি মিলিটাৰী আৰ্মিৰ যি লয়েলটি হয় লয়েলটি মানে বিশ্বাসত্ব যে বিশ্বাস বা ৰাজভক্তি চৰকাৰৰ প্ৰতি অনুগত্যখন নতুন চৰকাৰৰ প্ৰতি অনুগত্য প্ৰকাশ কৰিছে নতুন কি গণতান্ত্ৰিক যি ডেমক্ৰেচিৰ প্ৰতি গণতন্ত্ৰৰ প্ৰতি টু এ নিউ গভৰ্ণমেণ্ট নতুন চৰকাৰ যে ডেট হেড বিন ফ্ৰীলি যিখন নেকি মুক্তভাৱে আৰু ফেয়াৰ মানে কি হয় নিৰপেক্ষভাৱে আৰু মুক্তভাৱে তাত ইলেক্টেড হৈছে বা নিৰ্বাচিত হৈ আহিছে যিখন নতুন চৰকাৰে অনলি moments before এটা কেই মুহূৰ্তমানৰ আগতে বিফৰ দ্য হায়েষ্ট জেনেৰেলছ মানে তোমাৰ সেনাধ্যক্ষ আৰ্মিবিলাকৰ যিজন চিফ হয় হায়েষ্ট জেনেৰেলছবিলাক অফ চাউথ আফ্ৰিকান ডিফেন্স ফ'ৰ্চ মানে যিবিলাক চাউথ আফ্ৰিকাৰ নিৰাপত্তা বিভাগৰ যিবিলাক পুলিচ বিভাগৰ দেয়াৰ চেষ্ট তেওঁলোকৰ বুকুবিলাকত বেডেক মানে তাত ওলমি আছে বেডেক মানে একচুৱেলি কি হয় ডেকৰেট সজাই লোৱা হৈছে যিহেতুকে সেইদিনাখন প্ৰদৰ্শনী হয় এটা তাত পেৰেড হৈছে যিবিলাক মেডেল পোৱা হৈছিলে আৰ্মিবিলাক অফিচাৰবিলাকক সুন্দৰকৈ বুকুত মানে চেষ্টত তাত সজাই লৈছে বেডেক উইথ ৰিবনছবিলাক মেডেলবিলাক এণ্ড মেডেলছ ফ্ৰম ডেইজ গন বাই চেলুটেড মি আৰু তেওঁলোকে মোক চেলুট কৰিছে এণ্ড প্লেটছ দিয়াৰ লৈ তেওঁলোকৰ প্লেটছ মানে তাত শপত লৈছে বা প্ৰদৰ্শন কৰিছে তেওঁলোকৰ যিটো লয়েলটি হয় ৰাজভক্তি যিটো লয়েলটি বা বিশ্বাস কৈছে চৰকাৰৰ প্ৰতি সেইটোত প্ৰদৰ্শন কৰা হৈছে It was not unmindful of the fact that not so many years before এইটো মোৰ not unmindful মানে conscious of আৰু মই নজনা নহয় যে ফেক্ট সত্যটো যে সঁচা কথাটো যিটো ফেক্ট মানে সঁচাটো that not so many years before খুব বেছি বছৰ হোৱা নাই তাৰ আগতে কি কৈছিলে they would not have saluted me তেওঁলোকে মোক চেলুট কৰা নাছিলে কিন্তু কি কৈছিলে but arrested me কিন্তু তেওঁলোকে মোক কি কৈছিলে এৰেষ্ট কৰিছিলে কিহৰ কাৰণে এৰেষ্ট কৰিছিলে যিহেতুকে সেই সময়ত নেলছন মেণ্ডেলাৰ চৰকাৰৰ বিৰুদ্ধে বা চৰকাৰ যি অৰ্থাৎ এপাৰ্থাইড বৰ্ণবৈষম্য নীতি আছিলে চৰকাৰ শোষণ কৰিছিলে ব্লেক পিপলবিলাকৰ ওপৰত তেওঁলোকৰ প্ৰতিবাদৰ স্বৰূপে যিটো আফ্ৰিকান নেশ্যনেল কংগ্ৰেছে সেইবিলাক প্ৰতিবাদ কৰিছিলে তেওঁৰ কাৰণে নেলছন মেণ্ডেলা কিমান 30 years 30 বছৰ কি হয় জেলত মানে কাৰাবাস খাটিবলগীয়া হৈছিলে তেওঁলোকে এৰেষ্ট কৰিছিলে আজি কিন্তু তেওঁলোকে তেওঁক চেলুট কৰিছে আৰু সেই লয়েলটি ৰাজভক্তি বা চৰকাৰৰ ওপৰত আনুগত্য প্ৰকাশ কৰিছে যে নতুন চৰকাৰখনৰ ওপৰত তেওঁলোকে বিশ্বাস কৰিছে বা মানে ভৰসা কৰিছে আনুগত্য প্ৰকাশ কৰিছে একচুৱেলি ফাইনেলি এ চেভ্ৰন অফ ইম্পালা আৰু অৱশেষত এ চেভ্ৰন অফ ইম্পালা চেভ্ৰন মানে কি হৈছে পেটাৰ্ণ ইন শ্বেপ অফ ভি এটা ভি শ্বেপৰ ইম্পালা জেটছ ইম্পালা মানে একচুৱেলি কি ইম্পালা মানে এটা চাউথ আফ্ৰিকাৰ এটা পহুৰৰে মানে হৰিণা পহুৰ এটা জন্তু হয় পহু হয় যাৰ নেকি তাৰ শিংকেইটা ভি নিচিনা ওপৰে নেকি ভি তেনেকৈ ভি দৰে চেভ্ৰন ইম্পালা মানে একে ভি আকাৰৰ যিবিলাক জেটছ আছে ফাইটাৰ জেটছবিলাক এনেকৈ ভি আকাৰে এনেকৈ ওপৰত উৰি গৈছে স্মক ট্ৰেইল অফ আৰু য'ত নেকি যিবিলাকত যেনেকৈ আমাৰ ভাৰতবৰ্ষত যেতিয়া আমাৰ ইণ্ডিয়াত কি হয় যেতিয়া স্বাধীনতা ডে বা স্বাধীনতা দিৱসৰ বা গণৰাজ্য দিৱসৰ দিনাখন কি হয় যেতিয়া নেকি ফাইটাৰ যিবিলাক আকাশত উৰে তেতিয়াহ'লে কি কালাৰ আমাৰ গেৰুৱা ৰঙৰ আৰু হোৱাইট ৰঙৰ আৰু সেউজীয়া ৰঙৰ সেই তিনিটা ৰং ফাইটাৰ জেটৰ ওপৰত ধোঁৱা ধুনীয়াকৈ আমাৰ জাতীয় পতাকাখন যেনেকৈ এটা চিম্বল তেওঁলোকে বনাই ঠিক তেনেকৈ চাউথ আফ্ৰিকাৰ যিখন নেশ্যনেল ফ্লেগ হয় ব্লেক কলা ৰঙৰ ৰঙা ৰঙৰ গ্ৰীণ সেউজীয়া ৰঙৰ ব্লু আৰু গ'ল্ড সোণালী ৰঙৰ নতুন নিউ চাউথ আফ্ৰিকান ফ্লেগ তেওঁলোকে ফৰ্মেশ্যন কৰিছে আকাশত সেইটো কৈছে বুজি পাইছানে তোমালোক বুজি পোৱা যদি কিবা অসুবিধা হৈছে ইমানটো তোমালোক কমেণ্ট কৰিবা
নেক্সট ভিডিঅ'বিলাকত নিশ্চয়কৈ আমি আৰু ভালকৈ বুজিবলৈ চেষ্টা কৰিম বা আলোচনা কৰিবলৈ চেষ্টা কৰিম বাৰু এতিয়া the day was symbolized for me by the playing of our two national anthems and the vision of whites singing and Kosi Sikelel Africa, I Africa, and blacks singing the stem, the old anthem of the Republic. Although that day neither group knew the lyrics of the anthem, they once despised, they would soon know the words by heart. You say that day was symbolized, symbolize মানে নিশ্চয়টো তাত চিহ্নিত হৈ আছে, চিহ্নিত কৰিছে যে কিয় চিহ্নিত কৰিছে ফৰ মি মোৰ কাৰণে এটা নিৰ্দিষ্ট চিহ্নিত হৈ আছে বা মোৰ কাৰণে খুব মানে এটা নিৰ্দিষ্ট দিন হিচাপে এটা চিহ্নিত হৈছে বাই দ্য প্লেয়িং অফ আৱাৰ টু নেশ্যনেল এনথেমছ আমাৰ মানে আফ্ৰিকাৰ দুটা ৰাষ্ট্ৰীয় সংগীত আছে যেনেকৈ আমাৰ ভাৰতবৰ্ষৰ জনগণ মন ঠিক তেনেকৈ চাউথ আফ্ৰিকাৰ দুটা নেশ্যনেল মানে এনথেম আছে ৰাষ্ট্ৰীয় গীত আছে আৰু ভিজন অফ হোৱাইটছ যেটো নেকি হোৱাইটসকলে ছিঙিং কৰে এনকচিছ চিকেলেল আই আফ্ৰিকা বুলি যেটো এটা ৰাষ্ট্ৰীয় সংগীত আছে যেনে আমাৰ ভাৰতৰ জনগণ মন ঠিক তেনেকৈ সেই আফ্ৰিকা হোৱাইট শতাংগবিলাকে সেইটো গাইছে আৰু ব্লেক ছিংগিং আৰু যিবিলাক তাৰ কৃষ্ণাংগ যিবিলাক কলা ব্যক্তিবিলাকৰ যিবিলাক আফ্ৰিকাৰ কলা ৰঙৰ মানুহবিলাকে গাইছে হৈছে ডাই ষ্টেম নামৰ যিটো তেওঁলোকৰ পুৰণি দ্য অল্ড এনথেম ত পুৰণি অফ দ্য ৰিপাব্লিক সেই গণৰাজ্যখনৰ পুৰণি যিটো ৰাষ্ট্ৰীয় সংগীত হয় সেইটো পৰিৱেশন কৰিছে তাত দুইটা গানো তাত পৰিৱেশন কৰিছে তাৰ আগলৈ হয়তো এই ডাইষ্টেমটো প্ৰদৰ্শন কৰা তাত মানে পৰিৱেশন কৰিব পৰা নাছিলে কাৰণ সিহঁতক শোষণ কৰিছিলে ব্ৰিটিছবিলাকে বা হোৱাইট পিপলবিলাকে গতিকে সেইটো এতিয়া প্ৰথমবাৰৰ কাৰণে হয়তো যিটো ইনগ্ৰেশ্যন প্ৰগ্ৰাম হৈছে নতুন এখন গণতান্ত্ৰিক চৰকাৰ তাত স্থাপন হৈছে এখন গণতান্ত্ৰিক দেশ তাত স্থাপন হ'বলৈ গৈ আছে গতিকে সেই দিনটোত এই দুটা ৰাষ্ট্ৰীয় সংগীত তাত পৰিৱেশন কৰা হৈছে although that day neither group knew the lyrics although যদিও that day সেইদিনাখন neither group ইটোৱে সিটো মানে দুটা গ্ৰুপেই দ্য লিৰিক্স যিটো লিৰিক্স আছে তাত যে লিৰিক্স মানে কি হ'ব তাৰ যিটো লিখনি কথাবিলাক আছে সেই কথাবিলাক হয়তো নুবুজানিব পাৰে এনথেম অফ ওৱান কি দে ওৱান্স ডেছপাইজড মানে কি হয় সেয়ক জ্ঞান কৰিছিলে এইটোৱে সিটো ভাল পোৱা নাছিলে কাৰণ সেই সময়ত দুটা জাতিৰ মাজত মানে যিবিলাক হোৱাইট আৰু ব্লেকৰ মাজত যিবিলাক শ্বেতাংগ কৃষ্ণাংগ এইবোৰে মানে এইখিনি দেখিব নোৱাৰা বা সেয়ক জ্ঞান কৰা এটা ভাল সেই গান সেই ৰাষ্ট্ৰীয় সংগীতবিলাকো মানে তেওঁলোকে সেয়ক জ্ঞান কৰিছিল ডেছপাইজ মানে সেয়ক জ্ঞান কৰা দে উড চুন ন' দ্য ৱৰ্ডছ বাই হাৰ্ট তেওঁলোকে দুয়োখিনিয়ে মানে এতিয়া সোনকালে গম পাব সেই শব্দবিলাক বাই হাৰ্ট অন্তৰৰ পৰা সেই লিৰিক্সটো বা সেই শব্দবিলাক অনুধাৱন কৰিবলৈ বা শিকি জানিবলৈ তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰিব কৈছে নেলছন মেণ্ডেলাই এইখিনি কথা কৈছে On the day of the inauguration, I was overwhelmed with a sense of history in the first decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, the white-skinned peoples of South Africa patched up their differences and erected a system of racial domination against the dark-skinned people of their own land. On the day of inauguration, inauguration উদ্বোধনী দিনটোত বা সেইদিনাখন ইনগ্ৰেশ্যন দিনটোত যিটো শপত গ্ৰহণৰ দিনটোত আই ৱাজ অভাৰৱেলম মই অভাৰৱেলম নাছিলোঁ অভাৰৱেলম মানে কি হয় অভিভূত হৈ যোৱা খুব মানে অভিভূত হৈ আছিলোঁ যে উইথ দ্য চেঞ্চ অফ হিষ্ট্ৰী ইতিহাসৰ কিছুমান কথা মই পেলাই খুব অভিভূত হৈ আছিলে ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century মানে ফাৰ্ষ্ট ডিকেড 20th century মানে বিংশ শতিকাৰ প্ৰথম দশকত a few years after the bitter Anglo-Boer War কেইবছৰ পিছত পাছত বিটাৰ খুব মানে তিক্ত এখন এংলো-বোৱাৰ মানে যুদ্ধ মানে ব্ৰিটিছ আৰু আফ্ৰিকানসকলৰ যি যুদ্ধ আফ্ৰিকাৰ যুদ্ধ হৈছিলে এংলো-বোৱাৰ যুদ্ধ বুলি কোৱা হয় যেনেকৈ আমাৰ ইয়াতো ব্ৰিটিছ আৰু ইণ্ডিয়াৰ মাজত যুদ্ধ হৈছিল তেনেকৈ তাতো কি আছিলে এংলো-বোৱাৰ যুদ্ধখন যেতিয়া বিংশ শতিকাৰ কি আছিলে প্ৰথম দশকত হৈছিলে যুদ্ধখন বিফৰ মাই অন বাৰ্থ মোৰ নিজৰ জন্ম হোৱাৰ আগতেই দ্য হোৱাইট স্কিন পিপুলছ যিবিলাক হোৱাইট স্কিন পিপুল আছিলে বগা ছালৰ যিবিলাক ব্যক্তি আছিলে শ্বেতাংগবিলাক ব্ৰিটিছসকলে আছিলে অফ চাউথ আফ্ৰিকা পেটছ আপ দেয়াৰ ডিফাৰেঞ্চ তেওঁলোকৰ যিটো ডিফাৰেঞ্চ আছিলে পাৰ্থক্য আছিলে সেইটো এটা তাত ডিফাৰেঞ্চটো তেওঁলোকে বেছিকৈ প্ৰদৰ্শন কৰিছিলে এজন মানে ঘৃণাৰ ভাৱ সৃষ্টি কৰিছিলে পেটছ আপ মানে একচুৱেলি কি হয় তাত সম্পৰ্কটো এটা তেনেকুৱা সম্পৰ্ক এটা স্থাপন কৰা হৈছিলে এণ্ড ইৰেক্টেড এ ছিষ্টেম ইৰেক্টেড মানে স্থাপন কৰা এটা এনেকুৱা এটা ছিষ্টেম আনিছিল
of racial domination মানে যেটো racial আমাৰ জাতিক বা মানুহবিলাক কলা বৰ্ণৰ মানুহবিলাকক বা জাতিৰে ডমিনেশ্যন কৰিছিলে শোষণ কৰিছিলে against the dark skin against বিৰুদ্ধে কি হয় dark skin হে কলা ৰঙৰ মানুহবিলাকৰ বিৰুদ্ধে of their own তেওঁলোকৰ নিজৰ মাটিতে নিজৰ জন্মভূমিতেই সেইবিলাক মানুহক তা শোষণ কৰাইছিলে বা তেওঁলোক মানে কি কৈছিলে ডমিনেট কৰি ৰাখিছিলে শোষণ কৰি ৰাখিছিলে The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. কি কৈছে The structure যে তেওঁলোকে যি গাঁথনি সৃষ্টি কৰিছিলে they have created তেওঁলোকে সৃষ্টি কৰিছিলে যে গঠন কৰিছিলে structure এটো এটা ফাউন্ডেশন বনাইছিলে বা তেওঁলোকৰ যি নীতি গাঁথনি সৃষ্টি কৰিছিলে from the basis of the one of the harshest one of the harshest মানে আটাইতকৈ কঠোৰ the most human খুব মানে অমানবিক আছিলে এখন সমাজ যত নেকি বিশ্বই has ever known যত নেকি বিশ্বই তাৰ মানে দেখিবলৈ পাইছিল যেনেকুৱাখন যত নেকি এখন খুব harshest আছিলে খুব কঠোৰতম আছিলে খুব অমানবিক এখন সমাজ ব্যৱস্থাত গ্ৰহণ কৰা হৈছিল now in the last decade of the 20th century around etia in the last decade of the 20th century মানে বিংশ শতিকাৰ শেষৰ দশক মানে বিংশ শতিকাৰ প্ৰথম দশক বুলি কলে বিংশ 1901 পৰা 10 চনলৈকে মানে বিংশ প্ৰথম দশক হল আৰু বিংশ শতিকাৰ লাষ্ট ডেকেড হ'বলৈ বলে 1990 পৰা 2000 চনৰ সময়খিনি গতিকে এইখিনি হল এইখিনি সময়ত এতিয়া 2008 প্ৰায় মানে কিমান হ'ব 80-90 বছৰ পিছৰ কথা and my own 8th decade as a man আৰু মোৰ নিজৰ হিচাপে 8 decade of a man মই মানুহ হিচাপে 8 decade হলে কি হ'ব এটা ডিকেডত এটা দশকত 10 বছৰ থাকে গতিকে 80 বছৰ হ'ল নেলসন মেণ্ডেলা হেতু সময় ইনোগ্ৰেচনৰ সময় that system had been আৰু এই সিস্টেমটো had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of their color of their skin আৰু সেই যেটো সিস্টেম overturn কৰিলে মানে হেতু উলুটাই পেলা overturn মানে উলুটাই পেলোৱা হল মানে চেঞ্জ কৰা হল forever চিৰদিনৰ কাৰণে and replace আৰু পুনৰ সংস্থাপন কৰা হৈছে by one এনেকুৱা এটা নিয়মৰ দ্বাৰা দেশ যেটো নেকি ৰিকগনাইজ কৰে স্বীকৃতি দিয়ে the rights যেনেকৈ rights অধিকাৰ আছে the freedoms অধিকাৰ আৰু স্বাধীনতা of all people সকলো মানুহৰ অধিকাৰ আৰু স্বাধীনতা স্বীকৃতি প্ৰদান কৰা হ'ব regardless মানে কোনো ধ্যান নিদিয়াকৈ মানুহ the color of their skin তেওঁলোকৰ যি কালাৰ হওক কলা ৰঙ হওক বগা হওক যি কালাৰ হওক মানে সেই কোনো বৈষম্য নকৰাকৈ তেওঁলোক সকলোকে এই সুবিধা অধিকাৰ বিলাক বা স্বাধীনতা বিলাক প্ৰদান কৰা হ'ব নতুন চৰকাৰখনৰ গঠন হোৱাৰ পিছত That day had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. That long and noble line ended and now began again with me. I was pained that I was not able to thank them and that they were not able to see what their sacrifices had worth. That day, সেইদিনাখন had inauguration দিনাখন কথাটো কৈছে সেইদিনাখন had come about through the unimaginable sacrifices thousands of people. সেইদিনটো তেওঁৰ মনত পৰিছে যে কি তো যদি unimaginable কল্পনা কৰিব নোৱাৰা ত্যাগৰ বিনিময়ত thousands মানে হাজাৰ মানুহৰ ত্যাগৰ বিনিময়ত peoples who suffer মানুহবিলাক যে নেকি যিবিলাক তেওঁলোকৰ suffering তেওঁলোকে কষ্ট সহ্য কৰিলে তেওঁলোক courage তেওঁলোকৰ কি courage মানে কি হয় সাহস তেওঁলোকে যিমান কষ্ট পালে তেওঁলোকৰ সাহস প্ৰদৰ্শন কৰিলে can never be counted or repaid সেইবিলাক যেনেকৈ হাজাৰ মানুহ কি কৈছে হাজাৰ মানুহে যি ত্যাগ স্বীকাৰ কৰে তেওঁলোক যিমান কষ্ট ভোগ কৰিব লগা হলে স্বাধীনতাৰ কাৰণে ফ্ৰীডমৰ কাৰণে সমান অধিকাৰৰ কাৰণে যিমান সাহস প্ৰদৰ্শন কৰি গল হেবিলাক কেতিয়াও আমি হিচাপ কৰিব নোৱাৰো তেওঁ পুনৰাই আমি ঘূৰাই দি ৰিপিট পুনৰ প্ৰদান কৰি দান কৰিব নোৱাৰো I felt that day হেদিনাখন মই অনুভৱ কৰিছিলো যে as I have
on so many other days that I was simply the sum of all those African patriots who had gone before me. কৈছে আনদিনাখন ধৰি মই সেইদিনাখন অনুভৱ কৰিছে যে কি I was simply the sum, মই সেই সকলোবিলাকৰ যুগ মানে সাম মানে যুগ মানে সকলো সমষ্টি মানে যিমানবিলাকে তাত সাউথ আফ্ৰিকাৰ দেশ প্ৰেমিক বিলাকে তেওঁলোকৰ কষ্ট তাত ত্যাগ স্বীকাৰ কৰি গ'ল তেওঁলোকৰ সাহসিকতা প্ৰদৰ্শন কৰি গ'ল সেইবিলাকৰ আফ্ৰিকান পেট্ৰিয়টছ আফ্ৰিকান যিবিলাক দেশ প্ৰেমিকবিলাকে তেওঁলোকৰ যিবিলাক কষ্ট ত্যাগ সেই সকলোবিলাক সমষ্টিতহে আজি who had gone before me যিবিলাক মোৰকৈ আগতেই গুচি গ'ল তেওঁলোকৰ সকলোবিলাকৰ সমষ্টি স্বৰূপে আজি মই ইয়াত থিয় হ'ব পাৰিছোঁ যেনেকৈ আমাৰ ইণ্ডিয়া যদি স্বাধীনতা হ'ল তাৰপিছত কোন প্ৰধানমন্ত্ৰী হৈছিলে জৱাহৰলাল নেহৰু স্বাধীনতা পিছত তেখেতে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল তেওঁ প্ৰধানমন্ত্ৰী হৈছিল তাৰ আগলৈকে বহু ব্যক্তিয়ে আমাৰ বহুতো দেশ প্ৰেমিকে বা বীৰত্বই তেওঁলোকে সাহসিকতাৰে দেশৰ স্বাধীনতাৰ বাবে যুঁজ দি গৈছিলে গতিকে ঠিক তেনেকৈ সেইবিলাকৰ যেনেকৈ কষ্ট ত্যাগ স্বীকাৰ আমি গণনা কৰিব নোৱাৰোঁ পুনৰ ঘূৰাই দিব নোৱাৰোঁ ঠিক তেনেকৈ সেই নেলছন মেণ্ডেলাৰ ক্ষেত্ৰত তেওঁ আজি স্বীকাৰ কৰিছে মনত পেলাইছে যে সেইবিলাক মানুহৰ ত্যাগ স্বীকাৰৰ বিনিময়তহে আজি মই ইমানখিনি উপনীত হ'ব পাৰিছোঁ তেওঁলোকৰ সমষ্টি তেওঁলোকৰ ত্যাগ স্বীকাৰ বলতহে আজি মই ইমানখিনি হৈছোঁ বা ইমানখিনি কৰিবলৈ পাইছোঁহি That long and noble line ended and now began again with me আৰু সেই যিবিলাক দীঘলীয়া ইতিহাস আছিলে মানে এই যুঁজৰ স্বাধীনতাৰ যি যুঁজ কৰিছিলে সেইবিলাক শেষ হৈ গ'ল আৰু দীঘলীয়া যাত্ৰা শেষ হ'ল আৰু পুনৰ মোৰ লগতে এইবিলাক এতিয়া নতুনকৈ আৰম্ভ হৈছে began with me I was pained that I was not able to thank them মই পেইণ্ট মোক খুব দুখ লাগিছে মই বহুত দুখ কষ্ট পাইছোঁ অনুভৱ কৰিছোঁ that I was not able মই সম্ভৱ নহ'ল able to thank them মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিব নোৱাৰিলোঁ that they were not able to see what their sacrifices had worth আৰু যে তেওঁলোকে not able তেওঁলোকে সম্ভৱ হৈ নুঠিলে see তেওঁলোকে দেখিবলৈ চাবলৈ সম্ভৱ হৈ নুঠিলে যে what their sacrifice তেওঁলোকৰ যি ত্যাগ সেইবিলাকে আজি worth মানে done achieve মানে সামৰ্থ্যৰ উপনীত হোৱা তেওঁলোকৰ ত্যাগৰ বলত তেওঁলোকৰ sacrifice যিমান কৰিলে সেইবিলাকে ত্যাগৰ ফলস্বৰূপে আজি ক'ত উপনীত হ'ল সেইটো তেওঁলোকে দেখিব বা চাবলৈ ইচ্ছা কৰি চাব নোৱাৰিলে The policy of apartheid created a deep and lasting wound in my country and my people কি কৈছে The policy of apartheid যি নীতি আছিলে বৰ্ণবৈষম্য apartheid এই মান কলাসকলক বা কলা চালৰ ব্যক্তিসকলক যি শোষণ কৰা নীতি আছিলে বগা চালৰ ব্যক্তিসকলক বেলেগকৈ তাত সুবিধা প্ৰদান কৰা হৈছিলে সেই apartheid created a deep গভীৰ and lasting আৰু দীঘলীয়া খুব মানে গভীৰ দীঘলীয়া ঘাও তাত সৃষ্টি কৰি গ'ল গৈছে যিটো apartheid নীতি আছিলে বৰ্ণবৈষম্য নীতিটোৱে মানুহৰ মাজত of and my people in my country and my people মোৰ দেশত আৰু মোৰ মানুহৰ মাজত এটা গভীৰ আৰু খুব দীঘলীয়া এটা কি ঘাঁ সৃষ্টি কৰি থৈ গ'ল ঘাঁ দি থৈ গ'ল মানে All of us will spend many years আমি সকলোৱে বহু বছৰ হয়তো পাৰ কৰিম জীয়াই থাকিম if not generation হয়তো generation বা প্ৰজন্ম তাত বসবাস কৰিব recovering from that profound hurt এই মানে recovering তাৰ পৰা recover কৰা ভাল হৈ উঠিবলৈ চেষ্টা কৰিব from that profound hurt from that profound মানে দৃঢ় এটা গাৰ যি তাত দুখ পাই গ'ল সেইবিলাক মানে overcome কৰিবলৈ ৰিপেয়াৰ হ'বলৈ ভাল হ'বলৈ হয়তো বহুত বছৰ লাগিব আমি বহুত বছৰ পাৰ কৰিব লাগিব হয়তো জেনেৰেশ্যনৰ এটা প্ৰজন্ম সেই দুখবিলাকৰ পৰা মুক্ত পাবলৈ বা সেইবিলাক ভাল হ'বলৈ হয়তো এটা প্ৰজন্ম বহুত সময় লাগিব বুলি কৈছে যিবিলাক মানে গভীৰ এটা তাত হাস পৰি গ'ল সেই এপাৰ্থাইড নীতিৰ মানুহৰ মাজত ইমান গভীৰ প্ৰভাৱ পেলালে But the decades of oppression and brutality had another unintended effect and that was that it produced the Oliver Tambos the Walter Sissolas the Chief Lutolis the Yusuf Dados the Bram Fishers the Robert Sokues of our time কি কৈছে But decades of oppression কিন্তু সেই দশক ধৰি যি অপাৰেশ্যন কৰি আছিলে মানুহ শোষণ কৰি আছিলে কষ্ট দি আছিলে and brutality মানে যি নিষ্ঠুৰতা প্ৰদৰ্শন কৰিছিলে মানুহবিলাকৰ ওপৰত had another unintended হয়তো তেওঁলোকৰ অনিচ্ছাকৃতভাৱে যি প্ৰভাৱ তেওঁলোক অনিচ্ছাকৃত
যি মানুহৰ ওপৰত মানে কষ্ট বুটিলিটি শোষণ কৰিলে দমন কৰিছিলে তাৰ অনিচ্ছাকৃত প্ৰভাৱ ইফেক্ট হিচাপে এণ্ড ডেট ৱাজ ইট আৰু সেই অপাৰেশ্যনৰ বা শোষণৰ ফলতেই ডেট ৱাজ ইজ প্ৰডিউচ তাৰ পৰাই প্ৰডিউচ হ'ল উৎপন্ন হ'ল কাৰ দৰে অলিভাৰ টেম্বৰ্ছৰ দৰে ৱাল্টাৰ চিচুলাছৰ দৰে চিফ লিথুলিছ বা ইউচুফ ডাডোছ ব্ৰেণ্ড ফিচাৰ্ছ ৰবাৰ্ট চুবুকুৱেছৰ দৰে মহান ব্যক্তিবিলাক মেন চাৰ্চ এক্সটাৰ্নেল যিবিলাক কি এক্সটাৰ্ণ অসাধাৰণ ব্যক্তিত্বৰ মানুহৰ তাত মানে সৃষ্টি হ'ল সেই শোষণৰ পিছত বা সেই দমনৰ পিছত মানুহৰ তাত কাৰেজ তেওঁলোকৰ যি কাৰেজ সাহস উইজডম যি জ্ঞান জেনাৰচিটি তেওঁলোকৰ যি জেনাৰচিটি মানে দান উদাৰতা একচুৱেলি দানশীলতা বা উদাৰতা কেনেকুৱা বুজায় অফ দেয়াৰ লাইক মে নেভাৰ বি ন'ন এগেইন হয়তো তেওঁলোকৰ দৰে মানুহ আৰু আমি কেতিয়াও দেখিবলৈ নাপাম বা জানিবলৈ নাপাম পাৰহেপছ ইট ৰিকুৱাৰ্ছ ছাচ ডেপথছ অফ অপাৰেশ্যন টু ক্ৰিয়েট ছাচ হাইটছ অফ কেৰেক্টাৰ কি কৈছে সম্ভৱতঃ পাৰহেপছ ইট ৰিকুৱাৰ্ছ মানে এইটো লাগে যে ছাচ ডেপথছ অফ অপাৰেশ্যন ইমান গভীৰ অপাৰেশ্যন বা শোষণৰ ইমান গভীৰ অপাৰেশ্যনৰ হয়তো তাত প্ৰয়োজন হয় টু ক্ৰিয়েট সৃষ্টি কৰে ছাচ হাইটছ অফ কেৰেক্টাৰ ইমান উচ্চ খাপৰ ব্যক্তিত্বৰ মানুহ সৃষ্টি হ'বলৈ হয়তো এনেকুৱা ধৰণৰ ইমান গভীৰ শোষণৰ বা দমনৰ হয়তো প্ৰয়োজন হয় সেইটো কথা কৈছে My country is rich in the minerals and gems that lie beneath its soil, but I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. কি কৈছে My country, মোৰ দেশখন ধনী rich in minerals প্ৰাকৃতিক সম্পদৰ ক্ষেত্ৰত মোৰ দেশখন বহুত ধনী and gems বহুত মানে তাত মূলধন বিভিন্ন মণি মুকুতা আমাৰ দেশত ভৰপূৰ বা আছে ইন দ্য লাই বেনেথ ইট চইল মই মানে বেনেথ মানে তলত মাটিৰ তলত সেইবিলাক প্ৰাকৃতিক সম্পদ বা যিবিলাক মিনাৰেলছ আছে প্ৰাকৃতিক সম্পদৰ তাত মাটিৰ তলত আমাৰ আছে বা সেইবিলাক মাটিৰ তলত মানে কি আছে আমাৰ সম্পদত চহকী আৰু সেইবিলাক ক'ব বিচাৰিছে বাট আই হেভ অলৱেজ কিন্তু মই সদায় জানো ন'ন ডেট দ্য গ্ৰেটেষ্ট ৱেল্থ ইজ ইটছ পিপল কিন্তু আমাৰ সেইবিলাকতকৈ আমাৰ ডাঙৰ সম্পদ হৈছে আমাৰ এই মানুহবিলাক ফাইনাৰ খুব ভাল তাতকৈ মানে সেই সোণৰূপতকৈ যিবিলাক প্ৰাকৃতিক সম্পদৰে আমাৰ চহকী তাৰ তুলনাতকৈ ভাল ট্ৰুৱাৰ তাতকৈ খুব শুদ্ধ বা সঁচা দেন দ্য পিউৰেষ্ট ডায়মণ্ড সেই পিউৰ খুব মানে পিউৰ কি কৰিব ডায়মণ্ড মানে কি হয় হীৰাতকৈ বা মানে প্ৰাকৃতিক যি হীৰা সোণ মণি মুকুতাতকৈ মানুহবিলাক আমাৰ তাতকৈ বেছি মূল্যৱান সেইটো বুজাবলৈ চেষ্টা কৰিছে সেইটো কথা কৈছে It is from these comrades in the struggle that I learned the meaning of courage. কি কৈছে it is from these comrades মোৰ এই comrades মানে লগৰীয়া যিবিলাক একেলগে তেওঁলোকে আন্দোলন কৰিছিল লগৰীয়া আৰু the struggle মানে তাত সংঘৰ্ষ কৰা that I learned the meaning of courage মই তাতে শিকিলোঁ the meaning of courage মানে অৰ্থ এই সাহসিকতা সেই সাহসিকতা ব্ৰেভ বা সাহসিকতাৰ অৰ্থ মই ইয়াতে শিকিবলৈ পাৰিলোঁ টাইম এণ্ড এগেইন সময়ৰ যোৱাৰ লগে লগে আই হেভ চিন মই দেখিছিলোঁ মেন এণ্ড উইমেন ৰিস্ক এণ্ড গিভ দেয়াৰ লাইফছ ফৰ এন আইডিয়া মানুহ আৰু পুৰুষ আৰু তিৰোতাবোৰে তেওঁলোকৰ ৰিস্ক লয় আৰু জীৱন দি দিব পাৰে কোনোবা এটা আইডিয়াৰ কাৰণে ভাল আইডিয়াৰ কাৰণে মানুহৰ তেওঁলোকৰ জীৱন দিবলৈ কুণ্ঠাবোধ নকৰে আই হেভ চিন মেন ষ্টেণ্ড আপ টু এটেক্স এণ্ড টৰ্চাৰ উইদাউট ব্ৰেকিং কি কৈছে মই দেখিছিলোঁ মানুহবিলাক ষ্টেণ্ড আপ থিয় হৈ থাকে টু এটেকৰ পৰা টৰ্চাৰ কৰা বহুত হাৰাশাস্তি কৰা উইদাউট ব্ৰেকিং বা ভাঙি নোযোৱাকৈ সেই অত্যাচাৰ কৰিবলৈ মানুহ ৰেডি থাকে সেইটো কৈছে শ্বয়িং এ ষ্ট্ৰেংথ এণ্ড ৰেজিলেঞ্চ ডেট ডিফাইজ দ্য ইমাজিনেশ্যন তেওঁ শক্তি প্ৰদৰ্শন কৰে কি কৈছে শ্বয়িং দ্য ষ্ট্ৰেংথ শক্তি এণ্ড ৰেজিলেঞ্চ মানে কি হয় সহনশীলতা মানে সহ্য কৰিব পৰা গুণ ডেট ডিফাইজ দ্য ইমাজিনেশ্যন যিটো নেকি অৱজ্ঞা কৰে যিটো ইমাজিনেশ্যন মানুহৰ যি কল্পনাকো মানে অৱজ্ঞা কৰিব পাৰে মানে তেওঁলোকে যি আছিলে কি কৈছে শক্তি আছিলে যিবিলাক মানুহৰ সহনশীলতা আছিলে যিটো আমি কল্পনাও কৰিব নোৱাৰোঁ যিটো নেকি আমি কল্পনাও কৰিব নোৱাৰোঁ আই লাৰ্ণ দ্যাট কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰাইম্ফ অভাৰ ইট দ্য ব্ৰেভ মেন ইজ নট হি হু ডাজ নট ফিল এফ্ৰেইড বাট হি হু কনকাৰ্ছ ডেট ফিয়াৰ তোমাৰ এটা প্ৰশ্ন আহে কেতিয়াবা একৰ্ডিং টু মেণ্ডেলা হোৱাট ইজ দ্য মিন অফ কাৰেজ মানে নেলছন মেণ্ডেলা মানে কাৰেজৰ শব্দৰ অৰ্থ কি মানে
তাৰ মিনিংটো কি ইয়াত কি কৈছে I learned that মই শিকিছিলোঁ যে courage was not the absence of fear সাহসিকতা মানে এইটো নহয় যে তাত ভয় নাই ভয় নোহোৱা বা এবসেন্সত নেকি ভয় নাইকিয়া সেইটো মানে সাহসিকতা নহয় বাট কিন্তু দা ট্ৰায়াম্ফ অভাৰ ইট কিন্তু সেই ভয়কো আমি জয় কৰিব পৰাটোৱে হৈছে সাহসিকতা ব্ৰেভাৰী আমাৰ সাহসিকতা দ্য ব্ৰেভ মেন ইজ নট হি হু ডাজ নট ফিল এফ্ৰেড কি কৈছে সেই মহান সাহসী ব্যক্তি সেইজন নহয় যিজন নেকি হি হু ডাজ নট ফিল এফ্ৰেড যোনে নেকি ভয় নাখায় বাট কিন্তু হি হু কনকাৰ্ছ ডেট ফিয়াৰ যি নেকি সেই ভয়কো জয় কৰিব পাৰে তেওঁহে একচুৱেলি ব্ৰেভ মেন বা তেওঁ এজন মহান ব্যক্তি হিচাপে কৈছে No one is born hating another person because of the color of their skin or his background or his religion. কি কৈছে No one is born hating another person. কোনো মানুহে কাৰোবাক ঘৃণা কৰি জন্ম নলয় এজন because of their color or তেওঁলোকৰ কোনোবা মানুহজনৰ ছালৰ বৰণ লৈ বা তেওঁৰ বেকগ্ৰাউণ্ড লৈ বা তেওঁৰ ধৰ্মক লৈ কোনোজন মানুহে জন্মৰ পৰাই ঘৃণা কৰিবলৈ শিকি নাহে People must learn to hate and if they can learn to hate they can be taught to love for love comes more naturally to the human heart than its opposite কি কৈছে People must learn to hate মানুহে সেই ঘৃণা কৰাটো শিকিব লাগিব আমি জন্ম হোৱালে কাৰোবাক ঘৃণা কৰিবলৈ কাৰোবাৰ ছালৰ বৰণ লৈ বা ধৰ্ম লৈ আমি কেতিয়াও ঘৃণা কৰিবলৈ জন্মৰ পৰা শিকি নাহোঁ সেইটো মানুহে শিকিব লাগিব কাৰোবাৰ লাৰ্ণ টু মাষ্ট মানুহে সেইটো শিকিব লাগিব and if they can learn to hate আৰু যদি তেওঁলোকে ঘৃণা কৰিবলৈ কোনোবাই শিকিব পাৰে they can be taught to love তেওঁলোকক ভাল পাবলৈও শিকাব পৰা যায় for love comes more naturally আৰু যিটো নেকি ভাল পোৱাটো খুব নেচাৰেলি আমাৰ মাজত আহে প্ৰাকৃতিকভাৱে এইটো ভাল পোৱাটো ঘৃণা কৰাতকৈ কাৰো ভাল পোৱাটো আমাৰ সহজতে আমাৰ প্ৰাকৃতিক আমাৰ নেচাৰ হয় আমাৰ নেচাৰেলি আমাৰ হাতত আহে ইন দ্য হিউমেন হাৰ্ট মানুহৰ অন্তৰত দেন ইটছ অপজিট তাৰ বিপৰীত ঘৃণাতকৈ মানুহৰ ভাল পোৱা বস্তুটো সেইটো মানুহৰ অন্তৰত খুব স্বতঃস্ফূৰ্তভাৱে আহে অট'মেটিকলি আহি যায় গতিকে আমি সেই যেনে ঘৃণা কৰিবলৈ শিকিব পাৰোঁ ভাল পোৱাটো আমি খুব সহজতে কাৰোবাক শিকিব পাৰোঁ বা ভাল পাব পাৰোঁ Even in the grimmest time in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards, perhaps just for a second, but it was enough to reassure me and keep me going. কি কৈছে Even in the grimmest time, সেই দুখৰ সময়টো grimmest মানে খুব এন্ধাৰ এটা সময় in the prison মোৰ মানে কি কৈছে তেখেতৰ কাৰাগাৰত থকা সেই দুখৰ সময়টো সেই আন্ধাৰৰ সময়টো দুখৰ গ্ৰীম মানে খুব পোহৰ কম এনেকুৱা এটা সময় when my comrades and I were pushed to our limits যেতিয়া নেকি মোৰ লগৰীয়াবিলাকক বা মোক pushed to our মানে তেখেতক অত্যাচাৰ কৰা হৈছিল খুব কষ্ট দিয়া হৈছিল মাৰ কৰা হৈছিল I would see কিন্তু মই দেখিছিলোঁ a glimmer জিলিকনি দেখিছিলে glimmer মানে জিলিকনি of humanity মানৱতাৰ এটা জিলিকনি কোনোবা এজন গাৰ্ডৰ one of the guards এজন গাৰ্ডছৰ চকুত সেই মানে মানৱতাৰ এটা জিলিকনি সেই মৰম কিবা দয়া সেই মমতা সেই এজন গাৰ্ডৰ চকুত তেওঁ দেখিছিলোঁ কৈছে Perhaps just for a second হয়তো সময়তে খুব এটা কম সময়ৰ বাবে এক ছেকেণ্ডৰ কাৰণে হ'লেও সেই মানৱতাৰ তেওঁৰ চকুত দেখাব পোৱা গৈছিলে But it was enough কিন্তু এইটোৱে মোৰ কাৰণে যথেষ্ট আছিল enough আছিলে to reassure কিন্তু পুনৰ মই নিশ্চিত হ'বলৈ and keep me going আৰু মোৰ সেই যিটো সংগ্ৰাম সেয়া চলাই নিবলৈ মই সেইটোৱে মোৰ কাৰণে যথেষ্ট আছিলে Man's goodness is a flame that can be hidden but never extinguished কি কৈছে মানুহৰ যি ভাল গুণবিলাক goodness ভাল গুণবিলাক ভাল পোৱাটো বা ভাল গুণটো is a flame এটা গুৰা জুইৰ দৰে মানে এটা জুইৰ শিখাৰ দৰে that can be hidden সেইটো লুকুৱাই ৰাখিব পাৰি but never extinguished কিন্তু কেতিয়াও তাক নুমুৱাই পেলাব নোৱাৰি হয়তো সেই মানুহৰ যি গুণ ভাল গুণটো গুডনেছটো মানুহৰ যি ভালৰ গুণ আছে বা ভাল গুণ আছে মানৱতা আছে সেইবিলাক হয়তো এটা মানে এটা জুইৰ শিখা ধৰে যাক নেকি লুকুৱাই ৰাখিব হয়তো পাৰি কিন্তু একেবাৰে নিৰ্বাপিত নুমাই পেলাব নোৱাৰি সো ইয়ালৈকে আমি এতিয়া পঢ়িলোঁ নেক্সট পেৰাগ্ৰাফ যাওঁ ইন লাইফ এইটো বহুত দীঘলীয়া হৈ আছে কিন্তু দীঘলীয়া হৈ গ'লেও আমি এইটো এটা ভিডিঅ'ত অলৰেডি আমি আলোচনা কৰিলোঁ সেইটোকে আমি লাহে লাহে গোটেইবিলাক পেৰাগ্ৰাফ আৰু লেচনটো খুব দীঘল হয়
গতিকে গোটেইখিনি আমি আজি এইটো লেসন কমপ্লিট কৰিম এইটো ভিডিঅ'ত গতিকে আমাৰ দীঘলীয়া হৈ গৈছে তোমালোকে যদি আমনি পায় তেতিয়াহ'লে কমেণ্ট কৰিবা ইয়াতকৈ শ্বৰ্টকৈ মই বুজাবলৈ চেষ্টা কৰিম স্পীডত নে অকণমান ঠিকে আছে যদি তোমালোকে যিকোনো মানে তোমালোকৰ যি অনুভৱ ফিলিংছ হয় এই লেসনটো বুজি পাইছা নে পোৱা নাই তাৰ বাবে তোমালোকে নিশ্চয় কমেণ্ট কৰিবা এইটো মোক এনকাৰেজ কৰিব তোমালোকে হয়তো ভাল পালেও কৰিবা বেয়া পালেও কৰিব কোনো কথা নাই কাৰণ যদি তোমালোকে এই ভিডিঅ'টো কিয় বেয়া পাইছে তোমালোকৰ বা বুজি পোৱা তেতিয়াহ'লে মই এইটোত ইমপ্ৰুভ কৰিবলৈ চেষ্টা কৰিম নেক্সট টাইম ভিডিঅ'বিলাকত আৰু যদি ভাল পাই তেনেকৈ ঠিক আছে তেতিয়াহ'লে মই এটা উৎসাহ পাম ঠিক আছে বাৰু এতিয়া আমি আজি কমপ্লিট কৰোঁ ভিডিঅ' দীঘল তোমালোকে চাই যোৱা কাৰণ খুব ইম্পৰ্টেণ্ট হয় এইবিলাক আজিকালি আৰু তোমালোকে যিহেতু কৈছে ৰিডিংটো খুব ইম্পৰ্টেণ্ট হয় তোমালোকে খুব পঢ়িবা লেচনবিলাক যিমানে পঢ়া তেতিয়া তোমালোকে পৰীক্ষাত এনচাৰবিলাক কৰিব পাৰা আগৰ দৰে তোমালোকে হয়তো যে প্ৰশ্নৰ উত্তৰ আমি কি উত্তৰ মুখস্থ কৰি হয়তো পৰীক্ষাত উত্তৰ লিখিব পাৰিছিলোঁ এতিয়া বৰ্তমান সময়ত কিন্তু পৰীক্ষাৰ পেটাৰ্ণবিলাক অলপ চেঞ্জ হৈ গৈ আছে আমি কুৱেশ্যন এনচাৰ মুখস্থ কৰি হয়তো আমাৰ পৰীক্ষাত কম পেলাব নোৱাৰিম আমি যি লেচনবিলাক থ্ৰু ৰিডিং কৰোঁ তেতিয়াহ'লে ভিতৰৰ যিকোনো প্ৰশ্ন আহিলে তাৰ পৰা এনচাৰ লিখিব পাৰিম লগতে কিছুমান আনচিন পেছেজ এইবিলাকৰ পৰা যিকোনো প্ৰশ্ন আহিলে আমি এনচাৰ কৰিব পাৰিম গতিকে ৰিডিংটো খুব ইম্পৰ্টেণ্ট হয় তোমালোকৰ কাৰণে ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ কি হৈছে এটা ইম্পৰ্টেণ্ট পইণ্ট হয় টুইন অব্লিগেশ্যনছ বা নেলছন মেণ্ডেলাই কৈছে অব্লিগেশ্যন মানে ডিউটি বা কৰ্তব্য মানুহৰ অব্লিগেশ্যন প্ৰত্যেকজন মানুহে দুটা অব্লিগেশ্যন থাকে কৈছে অব্লিগেশ্যনছ মানে কৈছে তোমালোকক দায়িত্ব বা কি কয় ডিউটি বাধ্যবাধকতা ইন লাইফ আমাৰ জীৱনত এভৰি মেন প্ৰত্যেকজন মানুহে হেজ টুইন দুটা আমাৰ বাধ্যতামূলক কাম বা দুটা ডিউটি দুধৰণৰ আমাৰ ডিউটি থাকে এটা কি কৈছে অব্লিগেশ্যনছ টু হিজ ফেমিলি এটা হৈছে তেওঁৰ পৰিয়ালৰ প্ৰতি টু হিজ পেৰেণ্টছ বা পৰিয়ালৰ প্ৰতি তেখেতৰ টু হিজ পেৰেণ্টছ টু হিজ ৱাইফ টু এণ্ড চিলড্ৰেন এণ্ড হি হেজ এন অব্লিগেশ্যন টু হিজ পিপল হিজ কমিউনিটি হিজ কাণ্ট্ৰি কি কৈছে প্ৰত্যেকজন মানুহে তেওঁলোকৰ দুটা অব্লিগেশ্যনছ থাকে ডিউটি থাকে বাধ্যতামূলক কাম থাকে অব্লিগেশ্যন টু হিজ ফেমিলি দায়িত্ব বা কৰ্তব্য বা ডিউটি তেখেতৰ ফেমিলিৰ প্ৰতি টু হিজ পেৰেণ্টছ তেওঁৰ পেৰেণ্টছৰ প্ৰতি টু হিজ ৱাইফ তেওঁৰ ৱাইফৰ প্ৰতি বা চিলড্ৰেনৰ ল'ৰা ছোৱালীৰ প্ৰতি এণ্ড হি হেজ এন অব্লিগেশ্যন আৰু তাৰ ছেকেণ্ডটো অব্লিগেশ্যন বা দায়িত্ব বা ডিউটি কি হৈ গৈছে টু হিজ পিপল তেওঁৰ মানুহবিলাকৰ আনজনো আমাৰ সমাজৰ মানুহবিলাকৰ প্ৰতি টু হিজ কমিউনিটি জাতিটোৰ প্ৰতি বা মানৱতাৰ প্ৰতি মানুহবিলাকৰ প্ৰতি টু হিজ কাণ্ট্ৰি দেশখনৰ কাৰণে দুই ধৰণৰ আমাৰ ডিউটি থাকে কৰ্তব্য থাকে এটা হৈছে আমাৰ পৰিয়ালৰখনৰ প্ৰতি বা আনটো হৈছে আমাৰ দেশৰ প্ৰতি চমুকৈ ক'বলৈ গ'লে ইন এ চিভিল এণ্ড হিউমেন এটা আমাৰ চিভিল আৰু মানৱতাৰ ছ'চাইটি হ'ব চাগে হিউমেন ছ'চাইটি ঠিক আছে হিউমেন ছ'চাইটি each man is able to fulfill those obligations according to his own inclinations and abilities কি হৈছে আৰু আমাৰ আমাৰ সভ্য সমাজত চিভিল এণ্ড হিউমেন সভ্য মানৱ সমাজত ইচ মেন প্ৰতিজন মানুহে ইজ এবল টু ফুলফিল দোজ অব্লিগেশ্যন মানে সামৰ্থ্য হয় যে কি এই দায়িত্ববিলাক পালন কৰিবলৈ সামৰ্থ্য হয় একৰ্ডিং টু হিজ অ'ন ইনক্লিনেশ্যন একৰ্ডিং টু তেওঁলোকৰ নিজৰ ইচ্ছামতে ইনক্লিনেশ্যন মানে নেচাৰেল ইণ্টেনচিভ বিহেভিয়াৰ মানে ইনক্লিনেশ্যন মানে কি হ'ব তোমালোকৰ প্ৰৱণতা কিবা কাম কৰিবলৈ যদি আমাৰ ইচ্ছা থাকে মানে ইচ্ছা অনুযায়ী তেওঁলোকে এই দুইটা দায়িত্ব প্ৰতিজন মানুহে কৰিব পাৰে এখন সভ্য সমাজত এণ্ড এবিলিটিজ সামৰ্থ্য অনুযায়ী বা ইচ্ছা অনুযায়ী বাট কিন্তু ইন এ কাণ্ট্ৰি লাইক চাউথ আফ্ৰিকা কিন্তু আমাৰ চাউথ আফ্ৰিকাৰ এখন দেশত ইট ৱাজ অলমষ্ট ইম্পচিবল ফৰ এ মেন অফ মাই বাৰ্থ এণ্ড কালাৰ টু ফুলফিল both of those obligations কি কৈছে কিন্তু আমাৰ চাউথ আফ্ৰিকাৰ দৰে আমাৰ এখন দেশত এইটো প্ৰায় অসম্ভৱ আছিলে অলমষ্ট ইম্পচিবল প্ৰায় অসম্ভৱ আছিলে ফৰ এ মেন এজন মানুহৰ কাৰণে অফ মাই বাৰ্থ এণ্ড কালাৰ মই জন্মগ্ৰহণ কৰিছোঁ সেই ঠাইত জন্মগ্ৰহণ কৰা বা মোৰ বৰ্ণৰ এজন ব্যক্তিৰ বাবে টু ফুলফিল সম্পূৰ্ণ both of those obligations দুইটাই দায়িত্ব বা কৰ্তব্য পালন কৰিবলৈ প্ৰায় অসম্ভৱ আছিলে কৈছে In South Africa, a man of color who attempted to live as a human being was punished and isolated. In South Africa, a man of color who attempted এজন মানুহ যেনে কালাৰটো কলা হ'ব বা কলা বৰ্ণৰ হ'ব তেওঁ attempted to live as a human মানুহ হিচাপে জীয়াই থাকিবলৈ কোনোবাই যে এটেম্প কৰে চেষ্টা কৰে being was punished তেওঁ হয়তো পানিছ কৰা হৈছিল তাত দণ্ড দিয়া হৈছিল
আইচলেটেড বা তাৰ বিচ্ছিন্ন কৰি ছাইড কৰি দিয়া হৈছিল সেই ঠাইৰ পৰা বা সেই দায়িত্বৰ পৰা আঁতৰাই ৰখা হৈছিল কেনেকৈ ইন সাউথ আফ্ৰিকা এ মেন হু ট্ৰাইড টু fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. I did not in the beginning choose to place my people above my family, but in attempting to serve my people, I found that I was prevented from fulfilling my obligations as a son, a brother, a father, and a husband. কিন্তু ইন সাউথ আফ্ৰিকাৰ ক্ষেত্ৰত এ মেন হু ট্ৰাই টু ফুলফিল হিজ ডিউটি আমাৰ মানুহৰ যোনে নেকি সাউথ আফ্ৰিকাত তেওঁ এই দুইটা দায়িত্ব ডিউটি পালন কৰিবলৈ চেষ্টা কৰিছিল চেষ্টা ফুলফিল সম্পূৰ্ণ কৰিবলৈ হিজ পিপল ৱাজ ইনভিটেবলি কি বুলি হিজ পিপল মানুহবিলাক কি কৈছে অনিবাৰ্যভাৱে অট'মেটিকেলি কি কৰা হৈছিলে ৰিপ্ড ফ্ৰম হিজ মানে ৰিপ মানে একচুৱেলি ৰিপ মানে ফালি পেলোৱা কিন্তু ইয়াত কি হ'ব কাঢ়ি লোৱা সেই অধিকাৰটো কাঢ়ি লোৱা হৈছিল ফ্ৰম হিজ ফেমিলি ক'ৰ পৰা পৰিয়ালৰ পৰা তেওঁ ফ্ৰম এণ্ড হিজ হোম ঘৰৰ পৰা আঁতৰাই নিয়া হৈছিল আৰু ফ'ৰ্চফুলি বাধ্যতামূলকভাৱে কি হৈছিল টু লিভ এ লাইফ এপাৰ্ট মানে এপাৰ্ট মানে বেলেগকৈ থাকিবলৈ বাধ্যতা কৰা হৈছিল এ টুইলাইট এক্সিষ্টেঞ্চ মানে এটা টুইলাইট মানে একচুৱেলি কি হয় দিন ৰাতিৰ যিটো সন্ধিক্ষণ মানে কি বুলি ক'বলৈ খুব বেয়া সময় বুলি ক'লে আমাৰ চিকমিকীয়া সময়ৰ দৰে তেনেকুৱা এটা চিকমিকীয়া মানে ধূসৰ দিনো নোহোৱা আদিনো এটা সময় য'ত উপস্থিত হৈছিল এক্সিষ্টেঞ্চ মানে তাত আবিৰ্ভাৱ হৈছিলে চিক্ৰেচি এণ্ড ৰেবিলিয়ন হয়তো তাত কোনোবা গোপনভাৱে গুপ্তচৰ বুলি হয়তো বা ৰেবিলিয়ন হিচাপে ৰাষ্ট্ৰদ্ৰোহ হিচাপে তাত চিনাক্ত কৰি তেওঁক শাস্তি প্ৰদান কৰা হৈছিল I did not in the beginning choose to place my people above my family. I did not in the beginning কৈছে মই প্ৰথম অৱস্থাত কিন্তু আৰম্ভণিতে did not choose মই এইটো বাছনি কৰা মই কৰিম বুলি ভবা নাছিলোঁ place my people above my family মানে মোৰ প্ৰথম অৱস্থাত মই মোৰ মানুহবিলাকক মোৰ ফেমিলিতকৈ ওপৰত ৰখা নাছিলোঁ সেইটো কথা কৈছে but in attempting to serve my people কিন্তু মই যেতিয়া মোৰ মানুহবিলাক চাৰ্ভ কৰিবলৈ বা মানুহবিলাকৰ হকে কাম কৰিবলৈ চেষ্টা কৰিলোঁ I found that মই পালোঁ যে I was prevented from fulfilling my obligations as a son কিন্তু যেতিয়া মই মানুহবিলাকৰ পৰা যেতিয়া কাম কৰোঁ তেতিয়া মই পালোঁ যে প্ৰিভেণ্টেড বাধা প্ৰদান কৰা হৈছে বা বাধা আহি গৈছে from fulfilling my obligations মোৰ পৰা মোৰ অব্লিগেশ্যন হিচাপে মোৰ দায়িত্ব হিচাপে যেতিয়া এজন পুত্ৰ হিচাপে এজন ভাতৃ হিচাপে বা এজন দেউতা হিচাপে বা এজন স্বামী হিচাপে যি দায়িত্ব থাকে সেই দায়িত্ব পালন কৰাৰ পৰা মই বাধা পাইছিলোঁ বা বাধা প্ৰদান কৰা হৈছিল সেইটো কৈছে I was not born with a hunger to be free. I was born free in every way that I could know. Free to run in the fields near my mother's hut, free to swim in the clear stream that ran through my village, free to roast mealies under the stars and ride the broad backs of slow-moving bulls. As long as I obeyed my father and abided by the customs of my tribe, I was not troubled by the laws of man or God. কি কৈছে I was not born with a hunger to be free. মই জন্ম হোৱাৰ পিছৰ পৰাই মই স্বাধীনতাৰ বাবে খুব ভোকাৰো নাছিলোঁ মই স্বাধীনতাৰ মোৰ জন্ম হোৱাৰ পিছতে যে মই স্বাধীনতাৰ পৰা কিবা কাম কৰোঁ তেনেকুৱা নহয় সেইটো কৈছে I was born free. মই যে জন্ম হৈছিলোঁ খুব মুক্ত আছিলোঁ ফ্ৰী আছিলোঁ ফ্ৰী ইন এভৰি ৱে হোৱাট নো মানে ফ্ৰী মানে সকলো ফালৰ পৰা যিটো আমি ফ্ৰী বুলি আমি মনতে ভাবোঁ আমি জানো সেই সকলো ফালৰ মই সম্পূৰ্ণ ফ্ৰী আছিলোঁ ফ্ৰী টু ৰান ইন দ্য ফিল্ডছ নিয়াৰ মাই মাদাৰ চাৰ্টিফিকেট কৈছে মই দৌৰিবলৈ মই ফ্ৰী আছিলোঁ মোৰ মাৰ ঘৰখনৰ যে ঘৰটো আছিলে তাৰ ফিল্ডৰ পথাৰখনত দৌৰ মাৰিবলৈ মোক কোনো বাধা প্ৰয়োগ মই দৌৰ মাৰিব পাৰিছিলোঁ ফ্ৰী টু ছুইম ইন দ্য ক্লিয়াৰ ষ্ট্ৰীম এণ্ড ডেট ৰেন থ্ৰু মাই ভিলেজ যিটো ছুইম মোক গাঁৱৰ কাষতে বৈ যোৱা যিখন নদী আছিলে তাত সাঁতুৰিব মই সাঁতুৰিব পাৰিছিলোঁ ফ্ৰী টু roast mealies under the stars and ride the broad backs of slow moving bulls কি হৈছিলে ফ্ৰী টু roast মুক্ত আছিলোঁ roast মানে ভাজা বা পুৰা মানে কুকিং কৰা মিলিছ মানে ইয়াত কি হয় এটা চাউথ আফ্ৰিকাৰ গোমধানৰ দৰে আমাৰ যে গোমধানৰ দৰে এটা শস্য হয় গোমধান সেই roast কৰি বা পুৰি বা কুকিং কৰি খাব পাৰিছিলে আণ্ডাৰ দ্য ষ্টাৰ্ছ মানে সেই খোলা আকাশৰ তৰাৰ তলত মানে বহি মুক্ত মানে সেই মিলিছ মই পুৰি খাব বা সিজাই খাব পাৰিছিলোঁ ৰাইড দ্য ব্ৰড বেকছ আৰু ৰাইড কৰিব পাৰিছিলোঁ উঠিব মানে তাত উঠিব পাৰিছিলোঁ বহল
বেগছ পিঠিখনত শ্ল' মুভিং বুলছ মানে লাহে লাহে যোৱা যি মহ আছে সেই মহবিলাকৰ পিঠিত বহি বা খাৰুৰ ওপৰত বহি মই মুক্ত মনে বিচৰণ কৰিব পাৰিছিলোঁ as long as I obeyed my father as long as যেতিয়ালৈকে মোৰ দেউতাৰ কথাবিলাক মই শুনিছিলোঁ obeyed মানে মানি চলা abided by the customs of my tribe আৰু যিবিলাক নীতি নিয়ম আছিলে কাষ্টম আছিলে নীতি নিয়ম আছিলে মোৰ জাতিটো বা গাঁওখনৰ যি নীতি নিয়ম আছিলে সেইবিলাক যেতিয়ালৈকে মানি চলিছিলোঁ I was not troubled by the laws of man or God মই যেতিয়ালৈকে কোনো অসুবিধাৰ সন্মুখীন নহয় ট্ৰাবল সমস্যা পোৱা নাছিলোঁ আমাৰ গাঁৱৰ যিবিলাক মানুহবিলাকৰ যি নীতি নিয়ম বা ভগৱানৰ নীতি নিয়ম যেতিয়ালৈকে মানি আছিলোঁ তেতিয়ালৈকে মই কোনো সমস্যাৰ সন্মুখীন হোৱা নাছিলোঁ সেইটো হৈছে তেওঁ স্বাধীনতাৰ প্ৰথম যেতিয়ালৈকে জন্ম হৈছিলে সৰু কালতে যেনেকৈ স্বাধীনতা বুলি যিটো বুজায় সেইটো কথা কৈছে আৰু ডাঙৰ হোৱাৰ পিছত সেইটো তাৰ যিটো ডেফিনেশ্যন হয় সংজ্ঞা সেইটো বদলি হৈ গৈছে It was only when I began to learn that my boyhood freedom was an illusion. When I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. At first, as a student, I wanted freedom only for myself. The transitory freedoms of being able to stay out at night, read what I pleased and go where I chose. Later, as a young man in Johannesburg, I yearned for the basic and honorable freedoms of achieving my potential, of earning my keep, of marrying and having a family, the freedom not to be obstructed in a lawful life. ঠিক আছে It was only when কিন্তু যেতিয়া when I began to learn that my boyhood freedom was it ঠিক আছে কিন্তু যেতিয়ালৈকে it was only এই মাত্ৰ যেতিয়া নেকি মই জানিবলৈ আৰম্ভ কৰিলোঁ learn to begin মানে শিকিবলৈ বা জানিবলৈ পাৰিলোঁ আৰম্ভ কৰিলোঁ যে that মানে যে my boyhood মোৰ যি বচপন কাল আছিলে মোৰ ল'ৰালি কাল আছিলে মৰালি কালৰ যি ফ্ৰীডম আছিলে স্বাধীনতা আছিলে সেইটো এটা ইলুজন আছিলে এটা মানে এইটো ইলুজন আছিলে সঁচা নাছিলে সেইটো ইলুজন বুলি কি ক'ব লাগিব মায়া এটা চলনা মানে যিটো সঁচা নহয় এটা চলনা আছিলে when I discovered as a young man যেতিয়া নেকি মই এজন ডেকা হৈ আহিছিলোঁ ডেকা ল'ৰা আছিলোঁ বা পশু আছিলোঁ ল'ৰা মানুহ আছিলোঁ that my freedom had already been taken from me যেতিয়া নেকি মোৰ পৰা স্বাধীনতা মোৰ পৰা কাঢ়ি লৈ যোৱা হৈছিলে that I began to hunger for it আৰু তেতিয়া মই সেই স্বাধীনতাৰ বাবে মই খুব ভোকাতুৰ বা সেই স্বাধীনতা পাবলৈ আগ্ৰহী হৈ উঠিলোঁ at first প্ৰথমতে as a student এজন ছাত্ৰ হিচাপে I wanted freedom only for myself কিন্তু যেতিয়া মই প্ৰথমতে আছিলোঁ যে ছাত্ৰ হিচাপে হৈছিলোঁ তেতিয়া মই মাত্ৰ সেই wanted মই বিচাৰিছিলোঁ ফ্ৰীডম মানে স্বাধীনতা বিচাৰিছিলোঁ only for myself মোৰ কাৰণে অকল সেই স্বাধীনতা বিচাৰিছিলোঁ the transitory freedoms of being able to stay at night সেইবিলাক খুব ট্ৰেঞ্জিটৰী আছিলে খুব ক্ষণস্থায়ী নট পাৰ্মানেণ্ট মানে সেইবিলাক কি আছে ট্ৰেঞ্জিটৰী খুব ক্ষণস্থায়ী স্বাধীনতা আছিলে বিং এবল টু ষ্টে আউট মানে যেতিয়া মই ডেকা হৈ আছিলোঁ বা ছাত্ৰ আছিলোঁ বাহিৰত ক'ৰবাত ৰাতি থাকিব কাৰোবাৰ ঘৰত ধৰক বাহিৰত মই ৰাতি মুক্তমনে থাকিব পাৰি ঘৰত গালি নোখোৱাকৈ তেনেকুৱা ধৰণৰ স্বাধীনতা আছিলে হৈছে ৰিড হোৱাট আই প্লিজ এণ্ড গ' হুৱেৰ আই চুজ মই যি ভাল পাওঁ সেইটোৱে পঢ়াৰ অৱস্থাটো আমি কিতাপবিলাক পঢ়িব লগা হয় যিটো আমি কিতাপ ভাল নোপোৱা চাবিটো পঢ়িব লগা হয় হয়নে গতিকে যিটো মোৰ পঢ়িব মন যায় সেইটো মই পঢ়িব পৰা স্বাধীনতা হিচাপে আছিলোঁ গ' হুৱেৰ আই চুজ মই যদি যাব ইচ্ছা কৰোঁ তাত যাব পৰা সেইটোকে স্বাধীনতা বুলি ভাবিছিলে সেইটো সময়ত লেটাৰ এজ এ য়ং মেন যেতিয়া মই ডেকা হৈ আহিলোঁ পঢ়াৰ কাৰণে পৰা অকণমান ডেকা হৈ আহিলোঁ মেন ইন জোহান্সবাৰ্গ চাউথ আফ্ৰিকা এখন চিটি হয় জোহান্সবাৰ্গত যেতিয়া আছিলে মানে সেই সময়ত যেতিয়া মই এজন ডেকা হৈ আহিছিলোঁ I yearn for the basic and honorable freedoms of achieving my potential এতিয়া মই yearn মানে হয় I yearn মানে হাহাকাৰ কৰা actually পাবলৈ হাহাকাৰ কৰা for the basic যিবিলাক আমাৰ বেছিক প্ৰয়োজনীয় মানে যিবিলাক প্ৰাথমিক যিবিলাক আমাৰ স্বাধীনতা অনাৰেবল সন্মানীয় বা প্ৰাথমিক যিবিলাক স্বাধীনতা সাধাৰণ স্বাধীনতাৰ প্ৰথম অৱস্থা মানুহ হিচাপে এচিভিং মাই পটেঞ্চিয়েল এচিভিং মানে মোৰ লক্ষ্য বা যিবিলাক মোৰ কি আছে পটেঞ্চিয়েল আছে পটেঞ্চিয়েল বুলি ক'বলৈ গ'লে যিবিলাক মোৰ সাম্ভাৱ্যতা আছে মই ক'ব পাৰোঁ বা যোগ্যতা আছে তাৰ অনুসৰি মই সেই লক্ষ্যত উপনীত হ'ব পাৰিলোঁ যদি আৰ্নিং মাই কিপ মোৰ যি প্ৰয়োজন হৈ আছে সেইবিলাক মানে মই টকা আৰ্নিং কৰিব পৰাটো অফ মেৰিং এণ্ড হেভিং এ ফেমিলি মই কাৰোবাক যাক ইচ্ছা তাক স্বাধীনত মানে মই পচন্দ কৰিছোঁ তাক বিয়া পাতি পৰাটো বা মোৰ এটা পৰিয়াল হোৱা
দ্য ফ্ৰীডম নট টু বি অবষ্ট্ৰাক্টেড ইন এ লফুল আৰু সেই স্বাধীনতা হয়তো বাধা আমাৰ যি নীতিমতে আমি জীৱন যাপন কৰি আছোঁ সেই জীৱনৰ কোনো বাধা পোৱা নোহোৱাকৈ আমি জীয়াই থাকিব পৰাটোৱেই এটা স্বাধীনতা বুলি ভাবিছিলোঁ বুলি কৈছে সেই সময়ত তেনেকুৱা ধৰণৰ স্বাধীনতা তেখেতৰ মনোভাৱ আছিল but when যেতিয়া I slowly saw that not only was I not free but my brothers and sisters were not free I saw that it was not just my freedom that was curtailed but the freedom of everyone who looked like I did. That is when I joined the African National Congress, and that is when the hunger of my own freedom became the greater hunger for the freedom of my people. মোৰ মানুহবিলাকৰ পৰা sorry এতিয়া কি কৈছে লাষ্ট পেৰাগ্ৰাফ লাষ্ট চেগাৰটোত বাট কিন্তু দেন তেতিয়াই আই শ্ল'লি চ' ডেট মই তেতিয়া লাহে লাহে দেখিবলৈ পালোঁ বা বুজিবলৈ পাৰিলোঁ যে নট অনলি ৱাজ আই নট ফ্ৰী মই অকলেই মুক্ত নহয় বাট কিন্তু মাই ব্ৰাদাৰ্ছ মোৰ ভাইসকল বা মোৰ ভনীসকল তেওঁলোকেও ফ্ৰী নহয় দে ৱেৰ নট ফ্ৰী হৈছে আই চ' ডেট ইট ৱাজ নট জাষ্ট মাই ফ্ৰীডম ডেট ৱাজ কাৰ্টেল মই দেখিছিলোঁ যে ইট ৱাজ নট জাষ্ট অনলি মোৰ ফ্ৰীডম অকল মোৰ যি স্বাধীনতা কাঢ়ি লৈ গৈছিলে বা কাৰ্টেল মানে কি হয় কাৰ্টেল মানে কি আছে ৰিডিউচ কৰা কাৰ্টেল ৰিডিউচ মানে কমাই বা মোৰ অকল স্বাধীনতা যে অকল তাত কমাই পেলোৱা হৈছে বা আজৰি অনা হৈছে সেইটো নহয় বাট দ্য ফ্ৰীডম অফ এভৰি ওৱান হু লুক লাইক ডেট বাট অফ এভৰি ওৱান বাট দ্য ফ্ৰীডম অফ এভৰি ওৱান মোৰ দৰে যিমানবিলাক মানুহ আছে তেওঁলোকৰ স্বাধীনতাবিলাকো এনেকৈ আজৰি অনা হৈছে বা কমাই দিয়া হৈছে That is when I joined. যেতিয়া নেকি মই আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত জইন কৰিলোঁ That is when the hunger of my own freedom became the greater hunger of my freedom of the people. কি কৈছে যেতিয়া নেকি তেতিয়াই মানে when মোৰ hunger of my own freedom মোৰ নিজৰ স্বাধীনতাতকৈ become greater hunger তেওঁলোকৰ বেছি হৈ গ'ল hunger for the freedom of my people মোৰ নিজৰ স্বাধীনতাতকৈ মোৰ মানুহবিলাকৰ যি স্বাধীনতা তাৰ বাবে মোৰ হাংগাৰ বা ভোকটো বেছি বাঢ়ি গ'ল It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life. It was this desire এইটো মোৰ সেইটো ইচ্ছা আছিলে desire আছিলে যে freedom of my people মোৰ মানুহবিলাকৰ যি স্বাধীনতা live their lives with dignity তেওঁলোকে হয়তো dignity খ্যাতি সম্পন্ন হয় খ্যাতি হিচাপে বা self respect আত্মসন্মান সহকাৰে জীয়াই থাকিব পাৰে that animated my life যিটো নেকি animated মানে এক উৎসাহী কৰা ইনস্পিৰেশ্যন কৰিছিলে সেই তেওঁলোকৰ স্বাধীনতা পাবলৈ উৎসাহী হৈ উঠিছে animated that transform a frightened young man into a bold one কি কৈছে যিটো নেকি ট্ৰান্সফৰ্ম কৰিলে সলনি কৰি পেলালে frightened young man এজন ভয়াতুৰ frightened মানে কি ভয় খোৱা খুব মানে শংকিত ভয়াতুৰ ডেকা ল'ৰাৰ পৰা into a bold one এজন সাহসী ব্যক্তিলৈ মোক ৰূপান্তৰিত কৰিলে that drove a law-abiding attorney to become a criminal যিটো নেকি মোক ড্ৰাইভ কৰি লৈ গ'ল বা law-abiding attorney মানে যে নেকি আইন নীতি নিয়ম মানি চলা এজন ব্যক্তিৰ পৰা attorney মানে একচুৱেলি কি লয়াৰ হয় উকিল হয় এজন মানে ইয়াত কি হৈছে যে কি এজন আইন বা ল মানি চলা ব্যক্তিৰ পৰা এজন ক্ৰিমিনেল হিচাপে নিজকে পৰিচিত হ'বলগীয়া হ'ল বা লৈ গ'ল that turned a family-loving husband into a man without a home that forced a life-loving man to live like a monk কি কৈছে যিটো এনেকৈ সেই স্বাধীনতাৰ মানুহবিলাকৰ প্ৰতি যি স্বাধীনতাৰ কাৰণে মোক ভোক বাঢ়িবলৈ ধৰিলে সেইটোৱে মোক কি কৰিলে কৈছে that turned a family যিটো এনেকৈ এজন পৰিয়াল ভাল পোৱা ফেমিলি ভাল পোৱা এজন স্বামীক বা হাজবেণ্ডক কি কৰিলে into a man without a এজন ঘৰ নোহোৱা এজন মানুহলৈ ৰূপান্তৰ কৰিলে that forced a life-loving man যিটো নেকি জীৱনক খুব ভাল পোৱা মানুহজনক live like a monk এজন সন্ন্যাসীৰ দৰে মংকৰ দৰে সাধুৰ দৰে হ'বলৈ বাধ্য কৰিলে বা তেনেকুৱা এজন ব্যক্তিলৈ ৰূপান্তৰ কৰিলে I am no more virtuous or self-sacrificing than the next man yes I am not more মই নহয় virtuous মানে একচুৱেলি কি virtuous মানে হৈছে গুণী বা জ্ঞানী মানে খুব গুণী ব্যক্তি নহয় বা মই নিজকে খুব ত্যাগ কৰিছোঁ তেনেকুৱাটো নহয় যে the next man মোৰ কাষত থকা মানুহ বা মোৰ লগত যিমান মানুহ আছে তাৰবিলাকতকৈ মই যে খুব এজন গুণী জ্ঞানী মানুহ বা
নিজৰ খুব বেছি ত্যাগ কৰিছে এনেকুৱা নহয় হেৰি কৈছে but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free কিন্তু মই নিজকে বিচাৰি পালোঁ মই গম পালোঁ যে I could not even enjoy মই নিজকে জয় কৰিব নোৱাৰিলোঁ বা মই সেইবিলাক এনজয় কৰিব পৰা নাই the poor limited freedom যিবিলাক খুব কম খুব মানে দুখ লগা বা খুব কম যিবিলাক আমাক স্বাধীনতা দিয়া হৈছে I was allowed আমি পাইছিলোঁ when I knew my people were not free যিলা নেকি মই গম পালোঁ যে মোৰ মানুহবিলাক আৰতকৈ ফ্ৰী নহয় বা মুক্ত নহয় freedom is indivisible মানে কি কৈছে স্বাধীনতাটো আমি ভাগ ভাগ কৰিব নোৱাৰোঁ indivisible the saints of anyone also the saints on any one of my people were the saints on all of them the saints on all of my people were the saints on me কিন্তু যিবিলাক নেকি যি saints মানে যিবিলাকে স্বাধীনতাটো বান্ধি খাই গৈছে আমাৰ মোৰ মানুহবিলাকৰ সেই সকলোবিলাক সেই একেদৰে আন সকলোকে সেই স্বাধীনতাৰ মানে স্বাধীনতাৰ বন্দীশালত মানে স্বাধীনতা নোহোৱাকৈ মানুহবিলাকক যেনেকৈ বন্দী কৰি ৰাখিছে সেই সকলোবিলাককে একেকৈ বান্ধি ৰাখিছে আৰু যিবিলাক আন মোৰ মানুহবিলাকক বান্ধি ৰাখিছে সেনেকৈ মোকো সেই স্বাধীনতাই মানে শিকলিয়ে বান্ধি থৈছে সেইবিলাক কৈছে I knew that the oppressor must be liberated just as surely as a oppressed কি কৈছে মই জানো যে অপ্ৰেছৰ মানে যোনে নেকি শোষণ কৰা মানুহজন বা অত্যাচাৰ মানুহজন মাষ্ট বি লিবাৰেটেড তেওঁ স্বাধীন হ'ব লাগিব জাষ্ট এজ চিয়ৰলি এজ অপ্ৰেছ যেনেকৈ এজন অপ্ৰেছ শোষিত মানুহদৰে সেই অপ্ৰেছৰজনো সেই অত্যাচাৰী বা অত্যাচাৰীজনো স্বাধীনে হ'ব লাগিব A man who takes away another man's freedom is a prisoner of hatred কৈছে এজন মানুহ যোনে নেকি কাৰোবাৰ স্বাধীনতা লৈ যায় তেওঁ এজন prisoner in hatred তেওঁ এজন ঘৃণাৰ মানে কাৰাবাসত এজন বন্দী এজন prisoner হয় বা কি বুলি ক'ব লাগিব কি কৈছে সৰি এজন মানুহ যিয়ে নেকি a man এজন মানুহ who takes away যোনে নেকি কাঢ়ি লৈ যায় another man's freedom আন এজন ব্যক্তিৰ স্বাধীনতা তেওঁ এজন prisoner হয় তেওঁ এজন কি হয় তেওঁ এজন সেই পৰাধীনে হয় কিহৰ পৰাধীনতা বা কিহৰ জেলৰ যে ঘৃণাৰ দ্বাৰা আগুৰি থকা এজন কি বুলি কৈছে কাৰণ তেওঁ মুক্ত নহয় ঘৃণাৰ তেওঁ আবৰিত হৈ থাকে সেইটো কৈছে He is locked behind the bars of prejudice and narrow mindedness কি কৈছে তেওঁ locked behind তেওঁ সেই একে কাৰাবাসত কাৰাবাহী হৈ থকা বন্ধ হৈ থাকে in the bars of মানে এই bars of prejudice মানে হৈছে কি হৈছে a strong dislike without any good reason মানে কোনো কাৰণ নোহোৱাকৈ কাৰোবাক বেয়া পোৱা কোনো strong prejudice মানে the bars of prejudice সেই বেয়া পোৱাৰ বা ঘৃণাৰ এটা আৱৰণদায়ক বা বান্ধৰ দ্বাৰা তেওঁ বান্ধ খাই থাকে narrow mindedness তেওঁ খুব ঠেক মনোবৃত্তিৰ এজন মানুহ হিচাপে বা ঠেক মনোবৃত্তি তেওঁ সেই আবদ্ধ হৈ থাকে সেইটো কৈছে Just as surely as I am not free when my freedom is taken from me. I am not truly free if I am not. I am not truly free if I am taking away someone else's freedom. Just as surely as I am not free when my freedom is taken from me. কি কৈছে I am not truly free. মই যেন সঁচাকৈ মুক্ত হ'ব নোৱাৰোঁ যদিহে I am taking away someone else's freedom. মই মুক্ত হ'ব যদিহে মই আন কাৰোবাৰজনৰ স্বাধীনতা মই কাঢ়ি লৈছোঁ তেতিয়াহ'লে ময়ো কেতিয়াও মুক্ত হ'ব নোৱাৰোঁ সেইটা কৈছে Just as surely as I am not free আৰু মই যেতিয়ালৈ ফ্ৰী নহয় my freedom is taken from me আৰু মোৰ সেই স্বাধীনতাও মোৰ পৰা কাঢ়ি লৈ যোৱা হৈছে The oppressed and the oppressor alike are robbed of their humanity কোনো যোনে নেকি অপ্ৰেছ হৈ শোষিত হৈ থাকে বা অপ্ৰেছৰ যোনে শোষণ কৰে বা অত্যাচাৰী হৈ থাকে বা অত্যাচাৰ যোনে কৰে সেই দুজনৰ পৰাও মানৱতা কাঢ়ি লৈ যোৱা হয় হিউমেনিটি ৰবড মানে কাঢ়ি লৈ যোৱা বা লৈ যোৱা অফ দেয়াৰ হিউমেনিটি তেওঁলোকৰ যি মানৱতা মানুহ হিচাপে মানৱতা সেই মানৱতা তেওঁৰ পৰা কাঢ়ি লৈ যোৱা হৈ গৈছে চ' আজি আমি এইটো ভিডিঅ'ত নেলছন মেণ্ডেলা গোটেই ছেকেণ্ড পাৰ্টত আমি সম্পূৰ্ণ লেচনটো আলোচনা কৰিলোঁ বহুত দীঘলীয়া হৈ গ'ল তোমালোকে হয়তো আমনি পাইছা বৰিং পাইছা গতিকে তোমালোকে যে বুজি পাইছা মানে আমি কষ্ট কৰি আমি যে পঢ়িলোঁ তোমালোকে বুজি পাইছা বা তোমালোকৰ কিবা হেল্প হৈছে বুলি ভাবিছা তেনেহ'লে প্লিজ ভিডিঅ'টা লাইক কৰি দিবা আৰু তোমালোকৰ ফ্ৰেণ্ডৰ লগত পৰা শ্বেয়াৰ কৰিবা আৰু লগতে তোমালোকে যদি ভিডিঅ'টো বুজি পোৱা নাই কিবা প্ৰব্লেম পাইছা তেন্তে কমেণ্ট নিশ্চয় কমেণ্ট কৰিবা নেক্সট টাইমত আমি আকৌ ভালকৈ বুজিবলৈ চেষ্টা কৰিম আৰু আন ভিডিঅ'বিলাক তোমালোকে চোৱা তেতিয়াহ'লে তাৰ লিংক এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব তাত গৈ তোমালোকে চাব পাৰিবা লগতে
যদি তোমালোকে কোনোবা নতুনকৈ আহিছা তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ ফৰ ৱাচিং।